হেল্ল' গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল। আজি বহুত দিনৰ মূৰত এটা ভিডিঅ' দিবলৈ ওলাইছোঁ, মানে কি হ'ল, বহুত দিন ভিডিঅ' চিডিঅ' বনোৱা নাই, তাকে অল দাড়ি চুলি পূৰা দীঘল হৈ গৈছে, মানে কামত লাগি আছোঁ, মানে ঘৰৰ চৰ্টটো খুলিলোঁ, তাৰপিছত এতিয়া মানে ৱালবিলাক গঠিয়া গাঁঠিবলৈ মানে এতিয়া কামত লাগি আছোঁ, এইবিলাক কাম লাগি আছোঁ, নিজে লাগি আছোঁ, যোগালি হৈ আছোঁ, আৰু মিস্ত্ৰী এটা লৈ লৈছোঁ, তাকে এইফালে চৰ্টখন এইফালে হৈ গ'ল, খোলা হৈ গ'ল, এতিয়া ৱালবিলাক এইফালে গাঁঠি গঠাই গাঁঠি থকা হৈছে, এইকেইখন কালি মিস্ত্ৰী নাহিলে, মানে এইখন মই নিজে গাঁঠি আছোঁ, এতিয়া নিজে গাঁঠি আছোঁ। মানে কি হ'ল, মাটিটো মানে বহুত দ মাটি আছিলে, তো মাটি ফিল আপ কৰি পিনি কৰা হৈছিল, ফাউণ্ডেশ্যনটোৱে মানে বহুত ওখ হৈছে, মানে দেখিছে নাই, এইটো ভীম, তো এইটো ফাউণ্ডেশ্যনটোৱে মানে ওখ হৈছে, মানে এইটো ওখ হৈছে, তাৰপিছত এতিয়া ৱালটো গঠা হৈছে, এইটো তো মই নিজে যোগালি কৰি পূৰা গাঁঠি আছোঁ ৱাল, আৰু মিস্ত্ৰী এজন লৈ লৈছোঁ, মানে কম কমকৈ অলপ চলপ লাহে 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 গাঁঠি আছোঁ, তো আপোনাৰ বাউণ্ডেৰী এতিয়া ধুনীয়া হৈছে, নিজে গাঁঠি আছোঁ এইবিলাক একদম, মানে বহাগত ল'ব পৰাকৈ বনাই আছোঁ, তাকে দেখাই দিছোঁ আপোনালোকে, এইফালে এইফালে চবটো প্লাষ্টাৰ কৰিব আছে, এইবিলাক খোলাই নাই, তাৰ দুদিনমান হৈছে, বাঁহবিলাক এইবোৰ প্লাষ্টাৰ, এইটো মানে হাফ ৱাল দি লোৱা হ'ব, তাৰপিছত প্লাষ্টাৰ কৰা হ'ব ধুনীয়াকৈ, তাৰপিছত বহাগত পূৰা ধুনীয়াকৈ ঘৰ লোৱা কৰিব লাগিব, তাৰপিছত এইফালে এইফালে ৱাল এইবিলাক, এখন গেটখন ফ্ৰণ্ট ছাইডটো প্লাষ্টাৰ কৰা নাছিলোঁ, ফ্ৰণ্ট ছাইডটো প্লাষ্টাৰ কৰিলোঁ, এতিয়া আপোনালোকক দেখাই দিম, ফ্ৰণ্ট ছাইডটো প্লাষ্টাৰ কৰি দিলোঁ, দেখা চকাটো ফ্ৰণ্ট ছাইডটো প্লাষ্টাৰ কৰি দিলোঁ, গেটটো এইটো ৱালবিলাক প্লাষ্টাৰ কৰি দিছোঁ, প্লাষ্টাৰ কৰি দিলোঁ, বাহিৰৰ পৰা ধুনীয়াকৈ ভিউত দেখি যায়, গেটখনো কালাৰ কৰা হৈ গ'ল, ৱালবিলাক প্লাষ্টাৰ কৰি দিলোঁ, দেখাই দিছোঁ আপোনালোকক, এইটো মানে চৰ্টটো খোলা হৈ গ'ল, চৰ্টটো তাৰপিছত ওপৰতে চিৰিডাল বনাব আছে, সেইফালে সেইকেইটা লেট্ৰিন বাথৰুমকেইটা কমপ্লিট হ'লেই, তাৰপিছত সেইফালে কি ওপৰত খুঁটা তোলা হ'ব, আৰু ওপৰত এটা বিল্ডিং বনোৱা হ'ব, এইটো ক্লিয়াৰ হৈ লওক, মানে এইটো ক্লিয়াৰ হোৱাৰ পিছতে সেইটো ষ্টাৰ্ট কৰি দিওঁ, আৰু তাকে লাগি আছোঁ, দেখাই আছোঁ ধুনীয়াকৈ, কালিৰ পৰা মছলা চছলা বনাই ৰেডি, মিস্ত্ৰীজন আহিলে, সেইকাৰণে মই নিজে গাঁঠিছোঁ, আপোনালোকে চাব কেনেকুৱা ধুনীয়া হৈছে নে বেয়া হৈছে, পূৰা গাঁঠি আছোঁ মই, ভাল চব নিজে কথা, মই এখন খালী মই নিজে গাঁঠিছোঁ, গ্ৰাউণ্ড লেভেল চক, এইফালে ফাউণ্ডেশ্যন চক, ইমানটো